উজনি নামনিত ৰাসৰ মহা আয়োজন। বিভিন্ন প্ৰান্তত উলহ মালহেৰে উদযাপন ৰাস মহোৎসৱ। ৰাসক কেন্দ্ৰ কৰি নলবাৰী পলাশবাৰী হাউলুকি ধৰি বিভিন্ন স্থানত অব্যাহত আছে জনসমুদ্ৰ। ৰাসথলীৰ বিৰ্দি বাট নোপোৱা অৱস্থা। বস্ত্ৰনগৰী শুৱালকুছিত উদযাপন কৰে শ্ৰীকৃষ্ণৰ ত্ৰিশসংখ্যক সৰ্বজনীন ৰাস মহোৎসৱ। ৰাস মহোৎসৱৰ সাংস্কৃতিক মঞ্চত অনুষ্ঠিত কৰা হয় কণ্ঠশিল্পী জুবলি বৰুৱাৰ সংগীতানুষ্ঠান আৰু ৰাসমেলা। উপভোগ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহধৰ্মিনী ৰিণিকী ভূঞা শৰ্মাই। সমান্তৰালকৈ বাক্সাৰ পূব খাগ্ৰাবাৰীতো উদযাপন কৰে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। সাংস্কৃতিক মঞ্চ উদ্বোধন কৰে অভিনেত্ৰী তথা বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰী অনুলতা ডেকাই। শান্তি শৃংখলা বজাই উদযাপন কৰে ৰাজশ্ৰী শইকীয়াৰ সংগীতানুষ্ঠানো। সমগ্ৰ ৰাজ্যৰ লগতে বৰপেটা ৰোডতো দেখা গৈছে ৰাসৰ ব্যাপক উৎসাহ। 94 বৰ্ষত পদাৰ্পণ কৰিলে বৰপেটা ৰোড ৰাস মহোৎসৱে। 17-দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হোৱা ৰাস মহোৎসৱৰ এইবেলি বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মৃন্ময় মূৰ্তিৰ প্ৰদৰ্শন কৰা বাংলাদেশলৈ গো সৰবৰাহৰ দৃশ্য। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।